गाड़ी ना ये। बाप रे बाप। ओ रे ना मोगले जबी नहीं की। मोगले क्या पैसा बनने को हाजिर हो जाम। जो जो भी है। हाँ। ओह या। গাড়ী চলাই আছো ৰ মানে একো কামৰ গুৰুত্ব নাই আ তই আগে হাগিখন কাটছ অ ভৰিকিখনো কাট এই লাগিলে পেটটো কাট উহ ৰাম এই মই যাই ঘৰটো কাটিম গে ভাই তই নাকাটা কি আহিবা অ যাই আছো মই বেছি সময় নালগে মই মানুহ মাৰা বিন্ন হৈ কিহৰ মই হাত ভৰি কাটিম এই বাইদেউ দস্তুমত মই টম টম গাড়ী চলাওঁ বাইদেউ এইটো কথা মোৰ এখন কাপোৰ চিলোৱা দোকানো আছে মই মানে দৰ্জী কামো কৰোঁ ইমান ভয় খাব লাগে নে কুকুৰচানা লৰ মাৰা দিছা নহয় ভাই গাড়ী আৰু বেলেগ পোৱা নাই মোৰ গাড়ী আগত পৰিহে মোৰ বা খুচ্ছা নহয় মই আছিলো বেগ চেগ নাই নেকি কিয় বেগ নহব ইমান টাকে আহি আছো গাড়ীখন হৰণ মাৰি এনেই আছা নেকি দাদা কি এনেই আছো কাষ্টমাৰো নাই দেখো গাড়ী চলাই আছো মই এনেই যদি আছা এই লুডুকে খেলো এই ভাই যিহে বতৰ তেখেত পৰা নাই ঘৰ আজিও মই মুকল কৈছে আৰু এই অলপ লুডুকে খেলো এই আৰু এই কথা পৰি মোৰ বাৰু এই লুডুকে খেলো শুনা লুডু চক চক নাই এই ভাই অ এই ধ কি ৰঙা নগিলে নীলা লবি ধৰ ধৰ লওঁ তই আগতে মা কি হয় ৰঙা নীলা মাৰিব আহিছ মই মহাত্মা গান্ধী ল'ব আহিছো তই এতিয়া লুডু খেলিব আহিছো নেকি টাইম পাছ হ'ব মোৰো পাছ টাইম পাছ হ'ব এক গেমে খেলিম মাত্ৰ টাইম পাছ হোৱা নাই যে ভাই ভাই বাইদেউ গাড়ী উঠি কেনেকুৱা লাগছি অ দাদা ভালে লাগছি দেখোন বৰ ধুনীয়া গাড়ী দেই কিন্তু অহ বাইদেউ মোৰ গাড়ী বেলেগৰ গাড়ী নিচিনা নহয় কিন্তু মোৰ গাড়ীৰ কথাই বেলেগ উঠিও আৰাম পাবি একদম পঞ্চত বহাহান আৰু কি সাৱলীলভাৱে যাই আছে চাচোন বাৰু কি স্পেচিয়েল গাড়ী এই গাড়ী দি দৰং ডিষ্ট্ৰিক্ট কি মই গুৱাহাটী ঘূৰি অহাৰ এখন আছে অহ স্পেচিয়েল গাড়ী অ দাদা এইখানে নেকি আপোনাৰ স্পেচিয়েল গাড়ী অ বাইদেউ প্লিজ অলপমান হেল্প কৰি দিয়া কিন্তু এনেকুৱা আনাৰ পৰা ডিষ্টাৰ্ব দিয়াই নাছিল দেখোন কথা এটা আছে নহয় যেতিয়া বাঘৰ ভয় ততে মৰণ হুৱেই সেইকাৰণে গাড়ীৰ কথা অতিমাত্ৰা ক'ব নালাগেই বিশ্বকৰ্মায়ো লাজ পালা টম টম গাড়ীয়ে আৰু কি আৰু স্পেচিয়েলি চাৰ্ভিচ দিব অ বাইদেউ প্লিজ পামে আৰু বেটাৰীটো দান পচিয়ান পাইছোঁ ঘৰ ছোৱালী মানুহ দেখা পাই অলপমান ভাল লাগে যদি লাগক বুলি অলপমান গা উঠে উঠেই কৈছিলোঁ কিন্তু আজিহে কণা লগালে গাড়ীখনে অ বাইদেউ অলপমান ভাগা লাগছিল অলপ ভাগা লাগছি বহি বহ অ দাদা ময়ো নোৱাৰোঁ আৰু মই ভাবছিলোঁ কিদিনাকৈ আৰামত যাম এতিয়া গাড়ী ঠেলি মৰি থাকিব লগা হৈছে নহয় বাইদেউ ফুলকমৰীয়া চিয়া দেখা পাইছোঁ মোৰো কিবা দিলখানে দেখোন পাৰ পাই পিপি কৰি আছে বেজাই ভাল লাগছে আৰু দেহাটো সেইকাৰণে গোটেই একেবাৰে বাইদেউক দেখা পায় দেহাটো বেজ বেজে গেছি কি কম কি নকম লাগি গেছি এইকাৰণে বাইদেউক অলপমান কৈছিলোঁ আৰু টম টম গাড়ীখনৰ বিষয়ে অ' দাদা পানী আছে নেকি পানী কি মই খাব পোৱা নাই অ' বিৰাট ভাগা লাগছে দেই কিন্তু বিয়া বাৰুটো হোৱা নাই নাই হোৱা ঐ দাদা বয়ফ্ৰেণ্ড চয়ফ্ৰেণ্ড আছেনে নাই বয়ফ্ৰেণ্ড আছে অ' আছে নেকি পিছনি ৰঙা দিয়া দে একো নাই দে ঐ বাইদেউ বহা চকীখনত বহি পেলাই বহিব পৰাটোহে ডাঙৰ কথা হ'ব কোনোবা আহি গৈছোঁ বয়ফ্ৰেণ্ড নাই যদিও সংসাৰত বিয়া হোৱাৰ পিছত এনেকৈ ঠেলি থাকিব লাগে বুলিয়ে বয়ফ্ৰেণ্ড আছে বুলি কৈছে নেকি
ইমান সময় হল গাড়ী ৰখা, গাড়ী এখনো আজি নাই হোৱা নেকি? ইমান ভেজাল হৈছে গাড়ী ৰখা, কি জাগা আগিলা? ইমান বাট খোজকাই খোজকাই জানতে মোৰ আঁঠুৰ হিলা বিহে যাব দেখোন আজি। ঐ বাপা, হেৰে গাড়ী চাৰি আইছা নেকি? গাড়ী চাৰি আইছা যদি অকণমান ৰাখি দিবি মোক, তই কণা মানুহ দেখা নাপাৱ। এই বাপা হেৰে ৰখাই গাড়ীখন, তই কণা মানুহ দেখা নাপাৱ, অলপ হলচিকা কৰি নিদিবি নেকি? মই ঘৰক লৈকে যাব লাগে। অই না, ক'ত যাব? ঘৰক লৈকে যাব লাগে, কিন্তু হলচিকাক লৈকে নিলেও হ'ব আ। অ হয় নেকি? অঁ মই থৈ আহিমা। ইচ ৰাম, বেয়াও লাগে, চাইচোন বাৰু দাদা, ভালকে দেখা নাপা নেকি চকুটি? এ চকুটি মন বেয়া নহয় নহয় বাবা। ইচ ৰাম, আল্লাহ ভগৱানে চাইচোন মানুহক কি কৈছে এইবিলাক। মানুহ ইমান ধুনীয়াকে সুস্থ হ'বল কৈ দিলা, কিন্তু মেইন বস্তুকেইটাই নিদিলা। ভগৱানে আমাক চব দি ফেলেও আমি সন্তুষ্ট নহয়, কেৱল মাৰা কাটা হিংসা ধৰ্ষণ দেখিছা নে? দে দাদা, যৌ মই থৈ আহিম যায় আহ। মোৰ হয় দিনটো হয় ৰাতিয়ে হৈ থাকে আ। উফ ৰাম, দাদাক লাগি এতিয়া বেয়া লাগে আ। হয় বাবা, যাবি আ পিছলি, বেয়া চেয়া নাপাবি আ। বেয়া কি পামে বাপা? ইছলাম, অ মই বেছি ভাড়া পোৱা নাই, 200 টকা এটা আছে, লৈ যা পিছলি। দে ভালকে চলবি দে। অ বাপা, ভগৱানে ভাল কৰিব আৰু। দে দে দে, আশীৰ্বাদ কৰিবি আ আমাক দাদা। অ অ, যা যাহে আই ফেলাই দিবা। মই যাহে মন বাও নহয়, দেখাও নাপাওঁ নহয়। দে দে, 200 টকা দিছো এইটো দে। এ দোকানী গিলাকে ঠগৱে বাপা। এ কোন হয় দে নঠগৱে, কোনা বেখেৰা মানুহকো আজিকালি ঠগাই খায় মানুহে। এটা মাইমুনি স্নেহ এই ৰাস্তাটোত সৰু মানুহ ক'তো যোৱা নাই, পেচেঞ্জাৰ কেইটামান বালি ভাল আছিল। ভাই মাথাটো গৰম নকৰিবি ৰহয়, মানুহ নাহিলি নাই, আহিলে কৈছে বানপানী আহা দে ইয়াই। এই ৰহয় ভাই হাত, এই তহঁতে ইমান ভুলি হাহাকাৰ কৰি মোৰ টুপিটো কিয় বেয়া, মোৰ মাথাটো কিয় বেয়া কৈছ? হয় তই যাবি কত? অত পাঘৰ আটকেল খোৱা চলি পাকৰ পে মচি আহি বুঢ়া, তহঁতে মোৰ মাথাটো গৰম কৰি তহঁতক লাগে কি? আহিল এতিয়া মেইন কথাটো হৈছে আমি বিহু চান্দা তুলি আছো, বিহু চান্দা তুলিছা পিছলি অত এটা যাম তত এটা যাম বুলি কিয় গাড়ীত লাফেইছা? নহ'লে গাড়ী নখেজি সেইকাৰণেহে। এই চলি ইয়াত কও পইচাৰ কথা, পইচা 100 টকা লাগিছিল বিহু যাক আহিনা, বিহু আহিলে নহয় হা? অঁ অঁ, 100 টকা লৈ তহঁতে অসমীয়া সংস্কৃতি যে ৰাখিনে নাই, ৰাখি ৰাখি ৰাখ ভাল হ'ব, অপসংস্কৃতিবিলাক যে নাৰাখিবি। হা, বিহু মই 200 টকা এটা দিছোঁ, কিন্তু তহঁতে খানা খাই নুৰাবি, কিন্তু কালেকশ্যন কৰি ফেলে, শুনিছা নাই? এই দাদা ৰচোন, মই অলপমান আগতে আহিছো, কুৰ্মা ৰখি আছে ঘৰত। এহ গোটাই কুৰ্মা হা হলে আৰু মোৰ খালি আগে বান্ধি দিয়ক। এই ৰচোন, এই তেল দি থৈ আহিছো মই, পেৰাহী জানো চান চানে আছে, গোটাই মোৰ মানুহ ৰখি আছে। অ দিয়ক ৰচোন, এই দাদা অলপমান ধৈৰ্য ৰচোন, মই আগতে কাটবা দিছো আধা কেজি মাংস, কি চিয়াতি নিচিনাকৈ পেল পেলাই থাকে, মোৰ খালি বান্ধি দিয়কচোন দাদা। এই ৰচোন, এই দাদা তই যেতিয়া মোৰ তাতে 200 টকা এটা অনা নাছিলো, আজি মাংস নিব লাগি আহিছা, তই যেতিয়া সেই গাড়ী উঠা মানুহটো হয়নে নহয়? নহয় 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 তই হৈছি নহয় কিন্তু কোনোবা বেলেগ হ'ব পাৰে, মোৰ চকুৰ প্ৰব্লেম কোনো দিন নহয়, তই যেতিয়া বদমাচি কৰি এতিয়া 200 টকা আনছা, মই অনা মানুহ বুলি 200 টকাতকৈ মাংস নিব আহিছা, চ' কৰি ফেলে মাংস নিব নাগে, তই দেখিছই মোৰ তাৰপৰা এই 200 টকা এটা আনছি কণা মানুহ বুলি কৈ ফেলে, এতিয়া মাংসই দি ভাত খাব যায় ৰাতি যায় ঘৰত।